আপোনালোক সকলোকে আপোন চৰতৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে অকণমান অন্য ৰকমৰ এটা ভিডিঅ' লৈ আহিছোঁ। আজি আপোনালোকক জনাম এখন নতুন আহিবলগীয়া ধামাকা বাইকৰ বিষয়ে, যিখন বাইক পেট্ৰল বা ডিজেলৰ দ্বাৰা নচলে, সেইখন চলিব বেটেৰীৰ পৰা। তো এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক মাজে মাজে আনি থাকিম, সেয়েহে কমেণ্ট কৰি জনাব যে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকক লাগে নে নালাগে, বা চাই কেনেকুৱা লাগে আপোনালোকৰ গাড়ী মটৰৰ ওপৰত ভিডিঅ'বিলাক। গতিকে কমেণ্ট কৰি জনাব, যদি ভাল লাগে তেতিয়াহে পুনৰ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাম, আৰু যদি ভাল নালাগে কেতিয়াও নবনাম। গতিকে কমেণ্ট এটা কৰি জনাব। তো আজি যিখন বাইকৰ বিষয়ে আপোনালোকক ক'বলৈ লৈছোঁ, সেইখন হৈছে হিৰো কোম্পানীৰ তৰফৰ পৰা হিৰো ছুপাৰ স্প্লেণ্ডাৰ ইভি, মানে ইলেক্ট্ৰনিক ভেৰিয়েণ্ট। তো বন্ধু বান্ধৱীসকল, এই বাইকখনত আপোনালোকে কি কি পাব, আৰু আটাইতকৈ স্পেচিয়েল কথাটো হৈছে যে এই বাইকখন আপোনালোকে অতি কম দামতে ল'ব পাৰিব। গতিকে এই বাইকখনত আপোনালোকে কি কি পাব, কি কি নাপাব, সকলোবোৰৰ বিষয়ে মই আজি আপোনালোকক ক'ম। সেয়েহে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, লগতে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই শ্ৰী প্ৰাণজিৎ গগৈ, আপোনালোকে চাই আছে আপোন চৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। হিৰোৰ ফালৰ পৰা যিবিলাক বাইক এনেও মানে পেট্ৰলত চলা বাইক উলিয়ায়, সেইবিলাক এটা বৰ যথেষ্ট পৰিমাণৰ ভাল, বেয়া বুলি ক'ব নোৱাৰি। মাইলেজ ভাল দিয়ে হিৰো কোম্পানীৰ বাইকবিলাক। গতিকে এই বাইকখন কিন্তু হিৰোৱে বনোৱা নাই, একচুৱেলি যিটো নেকি কোম্পানী সেইটো হিৰোৰ, কিন্তু হিৰোৰ পৰা কিছুমান পাৰ্টছ লৈ বেলেগ কোম্পানী এটাই ইলেক্ট্ৰিক হিচাপে বনাইছে। মানে কোম্পানীৰ নাম থাকিব হিৰোৰে, বস্তুবোৰ থাকিব হিৰোৰে, কিন্তু সেইবোৰ এছেম্বল কৰিছে বেলেগ এটা কোম্পানী, আৰু তেওঁলোকে ইলেক্ট্ৰিক বাইক ৰূপে বজাৰত বিক্ৰী কৰিছে। আৰু এই বাইকখনত মানে কি কি স্পেচিফিকেশ্যন থাকিব, কেনেকুৱা ধৰণৰ কি মটৰ দিয়া হৈছে, এই বাইকখনক আপোনালোকে 72 ভল্টৰ বেটেৰী পাব, লিথিয়াম বেটেৰী 72 ভল্টৰ। আমাৰ যে বজাৰত যিবিলাক নেকি টমটম চলি থাকে, সেইবিলাকত 48 ভল্টৰ বেটেৰী থাকে, মানে 4টা বেটেৰী থাকে। কিন্তু এই বাইকখনত আকৌ 4টা বেটেৰী নাথাকে, এটাই বেটেৰী থাকিব, আৰু সেইটো হ'ব 72 ভল্ট আৰু লিথিয়াম বেটেৰী, যিটো নেকি যথেষ্ট পৰিমাণৰ পাতলা, বস্তুটো সৰু কিন্তু বহুত পাৱাৰফুল, যাৰ কাৰণে নেকি আপোনালোকে টপ স্পীড 85লৈকে আপোনালোকে টপ স্পীড পাব বেটেৰীৰ দ্বাৰা। কিন্তু চালিত হ'লেও টমটমবিলাক কিমানত যায়, খুব বেছি গ'লে 30মানত যায়, কিন্তু বাইকখন যাব বেটেৰীৰ দ্বাৰা চালিত হ'লেও 70-85লৈকে টপ স্পীড দিব। আৰু লগতে 2000 ৱাটৰ মটৰ দিয়া হৈছে 2000 ৱাটৰ ব্ৰাছলেছ মটৰ বুলি কোৱা হয়, ব্ৰাছলেছ মটৰ দিয়া হৈছে। আৰু লগতে যিকেইটা নেকি এলয় দিয়া হৈছে, সেইকেইটা যথেষ্ট পৰিমাণৰ প্ৰিমিয়াম কোৱালিটি। আৰু লগতে আপোনালোকে মাত্ৰ এবাৰ চাৰ্জ দিওঁতেই, এবাৰ চাৰ্জ দিলে আৰু এবাৰ চাৰ্জ দিয়েই 120 কিলোমিটাৰলৈকে আপোনালোকে চলাব পাৰিব। এনে যদি 120 কিলোমিটাৰ চলাবলৈ হয়, তেনেহ'লে আপোনালোকে পেট্ৰলত মোটামুটি 2 লিটাৰ পেট্ৰল ভৰাব লাগে, মানে 200 টকা। কিন্তু এবাৰ সেই বাইকখন চাৰ্জ দিবলৈ খুব বেছি 10 টকাৰ পৰা 15 টকা কাৰেণ্ট খৰচা হ'ব, আৰু আপোনালোকে 10-15 টকা কাৰেণ্টতে চলাব পাৰিব প্ৰায় 120 কিলোমিটাৰ পৰ্যন্ত। দামৰ কথা ক'লোৱেই, 50,000-60,000ৰ ভিতৰত ঠাই ভেদে বেলেগ বেলেগ দাম হ'ব। এতিয়া যদি মই কওঁ যে দিল্লীত যিটো দাম হ'ব, সেইটো আমাৰ অসমত দাম কেতিয়াও নহ'ব, কাৰণ যিটো নেকি অনা মেলা খৰচা আছে, মাৰ্কেটিং খৰচা আছে, যথেষ্ট পৰিমাণে খৰচা হয়। গতিকে দিল্লীত যদি 50,000 পায়, আমাৰ ইয়াত 55,000, 65,000 বা 60,000 এনেকুৱা মানত পাই যাব। তো আপোনালোকৰ বাৰু এই বাইকখন কেনেকুৱা লাগিছে, সম্পূৰ্ণ হিৰোৰ তৰফৰ, মানে হিৰোৰ যিখন স্প্লেণ্ডাৰ বাইক আছিলে সেইখনেই, খালি স্প্লেণ্ডাৰৰ যিটো নেকি টেংকি আছিলে সেই টেংকিটো আঁতৰাই দিছে, টেংকিৰ সলনি তাত এটা বেটেৰী ফিটিং কৰি দিছে, আৰু যিটো নেকি ইঞ্জিন আছিলে ইঞ্জিনটো নাই, ইঞ্জিনটোৰ বদলি থাকিব তাত যিটো নেকি মটৰ, সেই মটৰটো লগোৱা থাকিব। আৰু লগতে আপোনালোকক জনাই থৈ যাওঁ যে বাইকখন যথেষ্ট পৰিমাণৰ লাইট ৱেট হ'ব, কাৰণ আপোনালোকে যেতিয়া নেকি এটা ইঞ্জিন লাগি থাকে, এটা টেংকি যেতিয়া লাগি থাকে, তাত যথেষ্ট পৰিমাণৰ ৱেট আহি যায়। কিন্তু তাততো ইঞ্জিন বুলিবলৈ বস্তু নাহে, খালী এটা মটৰহে, আৰু মটৰটোৰ লগতে বেটেৰী এটা, গতিকে তাৰ ৱেটটো যথেষ্ট পৰিমাণৰ কম হ'ব। আৰু লগতে পলিউশ্যন ফ্ৰী, কোনো ধৰণৰ ইয়াত পলিউশ্যনৰ কথা নাহে। আৰু অন্যহাতে আপোনালোকৰ যথেষ্ট পৰিমাণৰ কম দামতো পাইছে, বাকী বেলেগ ইলেক্ট্ৰিক ভেহিকেলবিলাক 1-1.5 লাখত পায়, কিন্তু এইখন আকৌ পৰা 50,000-60,000 টকাৰ ভিতৰতে দিব।
তো এই বাইকখনৰ বিষয়ে জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, আৰু এটা কথা কমেণ্ট কৰি জনাব যে এনেকুৱা নতুন আপকামিং যিবিলাক নেকি গাড়ী বাইক স্কুটি আহিব সেইবোৰৰ বিষয়ে ভিডিঅ' বনাব লাগিব নেকি, কমেণ্ট এটা কৰি জনাই যাব। যদি ভাল লাগে তেতিয়াহে নিশ্চয় আগৌ বনাম, যদি ভাল নালাগে কেতিয়াও নবনাম। তো আজিৰ ভিডিঅ' জনাবলগীয়া ইনফৰ্মেশ্যন ইমানটোৱে আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ এনেধৰণৰ ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।